মই জানে যে মই খেলৰ লগত জড়িত এজন লোক আপোনালোকে যিখিনি বিচাৰিছে তাতকৈ বহুত বেছি কৰাৰ কথা মই ভাবিছোঁ মই আজি আপোনালোকৰ ইচ্ছা যদি আমি আমাৰ ধৰণে হৈ উঠে কম দিনৰ ভিতৰত আকৌ আহিম আমি সকলোৱে এনেদৰে এখন ভালকৈ খেল পাতিম আমি একেলগে ঝুমুৰ নৃত্য কৰিম একেলগে আমি এসাঁজ খাম আৰু ইয়াৰ কথাখিনি আমি ভালকৈ পাতিম ধন্যবাদ নগাঁৱৰ খেল সংক্ৰান্তীয় এখন সভাত এয়া আছিল বনমন্ত্ৰী ৰকিবুল হুছেইন ৰকিবুল হুছেইনে যেতিয়া খেল সংক্ৰান্তীয় মন্তব্য কৰিছিল সেই সময়ত আচলতে নগাঁৱৰ ৰাজনীতিত খেল আৰম্ভ হৈ গৈছিল খেল আৰম্ভ কৰিছিল নগাঁও সমষ্টিৰ কংগ্ৰেছী নেতা তথা ৰাজ্যসভাৰ কংগ্ৰেছৰ সাংসদ নাজদিন ফাৰুকে প্ৰথমে দিল্লীত নগাঁৱৰ মন্ত্ৰী ৰকিবুল হুছেইনৰ বিভাগক সমালোচনা কৰি খেল আৰম্ভ কৰি দিছিল নাজদিন এইবাৰ নাজদিনে খেল খেলিলে নগাঁও সাংবাদিক মেলৰ আয়োজন কৰি দেওবাৰে পুনৰ দোহাৰিলে গড় হত্যাৰ প্ৰসংগ গড় হত্যাৰ প্ৰতিবাদ মোৰ অব্যাহত থাকে সেইটো মই এটাই কৈছোঁ মই ক'লোৱেই কথাষাৰ যে জিলা কংগ্ৰেছৰ এক্টিং সভানেত্ৰীয়ে এক্টিং প্ৰেচিডেণ্টে তেওঁ এখন মিটিং পাতি মোক তেখেতসকলে মানে বৰ্খাস্ত কৰিবৰ কাৰণে বোলে আমাৰ ওপৰলৈ লিখিব মোৰ দুখ লাগিছে লাজো লাগিছে যে এগৰাকী তেখেত দেৱেশ চক্ৰৱৰ্তীৰ স্পীকাৰ আছিলে তেওঁৰ মিছেছ তেওঁ এম এল এ কণ্টেষ্টো কৰিছে এইখিনি কথাও নাজানিলে যে এজন এম পি তেনেকৈ বৰ্খাস্ত মই এ আই চি চি মেম্বাৰ মোক বৰ্খাস্ত কৰিলে ওপৰৰ পৰা কৰিব নগাঁৱৰ ডিষ্ট্ৰিক্ট কংগ্ৰেছৰ কোনো ৰাইট নাই তেওঁলোকে মোক বৰ্খাস্ত নাজদিনে কথা ক'ব পালে এইবাৰ খেল খেলি দিলে নগাঁও জিলা কংগ্ৰেছ নাজদিনৰ বিৰুদ্ধে ৰাজীৱ ভৱনত আৰম্ভ হ'ল ধৰ্ণা কাৰ্যসূচী এয়া কংগ্ৰেছী বনাম কংগ্ৰেছী যুগ নাজদিনৰ মতে এই খেল নগাঁও জিলা কংগ্ৰেছৰ সভাপতিয়ে খেলা নাই খেলৰ আঁৰত আছে আন এজন ব্যক্তি বেলেগ ধৰণে তেওঁলোকক বুজাই দিয়া হৈছে তেওঁলোকক যিটো প্ৰেছ মিট পাতিছে তাতো কাৰোবাৰ তেওঁলোকৰ মুখৰ কথা নহয় কাৰোবাৰ ব্ৰেইনে কাম কৰি আছে দেট আই উইল নট সে ইন ফ্ৰণ্ট অফ মিডিয়া এইটো আপোনালোকে নিজে গম পাই আছে জানিব বিপথে পৰিচালিত হৈছে আমাৰ সভানেত্ৰীও বিপথে পৰিচালিত হৈছে এন এছ ৱাই অল আছাম সভাপতি নগাঁৱৰ ল'ৰা সৰু ল'ৰা লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত নগাঁও কংগ্ৰেছৰ দুজন নেতাৰ মাজত এনে যুদ্ধই স্বাভাৱিকতে কংগ্ৰেছক ক্ষতিগ্ৰস্ত কৰিব পলাশ ৰঞ্জন দাস এন ই টিভি নগাঁও